এসময়ত বিজয় নামৰ এজন যুৱক আছিল যাৰ সপোন আছিল এজন সফল লেখক হোৱা। তেওঁ লিখা প্ৰতিটো শব্দতে নিজৰ হৃদয় আৰু আত্মা ঢালি গল্প আৰু উপন্যাস লিখি অগণন ঘণ্টা সময় কটাইছিল। কিন্তু যিমানেই চেষ্টা নকৰক কিয় তেওঁ লিখাবোৰ ক'তো প্ৰকাশ কৰিব পৰা নাছিল। ক'ৰবালৈ পঠিয়ালেও সেয়া প্ৰকাশ হোৱা নাছিল। প্ৰত্যাখ্যানৰ পিছত প্ৰত্যাখ্যান পোৱাৰ পিছত বিজয় হতাশ হৈ পৰিল আৰু নিজৰ সপোন এৰি দিয়াৰ কথা ভাবিলে। কিন্তু তেওঁ লেখক হ'বলৈ লোৱাৰ অনুভৱটো তেওঁ মনৰ পৰা আঁতৰ কৰিব পৰা নাছিল। গতিকে তেওঁ লিখাবোৰ পঠিওৱাটো সাময়িকভাৱে বন্ধ কৰাৰ সিদ্ধান্ত ল'লে আৰু তাৰ পৰিৱৰ্তে নিজৰ লিখাৰ কলাক উন্নত কৰাত মনোনিৱেশ কৰিলে। তেওঁ আৰু ভাল লিখা শিকিবলৈ কোৰ্চ লৈছিল, কৰ্মশালাত অংশ লৈছিল আৰু লিখাৰ কলাৰ বিষয়ে কিতাপ পঢ়িছিল। লাহে লাহে তেওঁ নিজৰ লিখাৰ দক্ষতাক নিখুঁত কৰি তুলিছিল আৰু ভুলৰ পৰা শিকিছিল। সময়বোৰ পাৰ হৈ যোৱাৰ লগে লগে তেওঁৰ লেখাৰ উন্নতি ঘটিছিল আৰু নিজৰ সামৰ্থ্যৰ বিষয়ে তেওঁ অধিক আত্মবিশ্বাসী হৈ পৰিছিল। অৱশেষত বিজয়ে আকৌ নিজৰ কাম আলোচনী আৰু প্ৰকাশকৰ ওচৰত জমা দিবলৈ আৰম্ভ কৰিলে। তেতিয়াও আৰম্ভণিতে প্ৰত্যাখ্যানবোৰ আহিল, তথাপিও তেওঁ হাৰ মানিবলৈ অস্বীকাৰ কৰিলে। যিমানে নাকচ নহওক কিয় তেওঁ লিখি থাকিল আৰু নিজৰ লিখাবোৰ পঠিয়াই থাকিল। মাহৰ পিছত মাহ ধৰি কষ্ট আৰু অধ্যৱসায়ৰ অন্তত এদিন অৱশেষত বিজয়ে নিজৰ অধ্যৱসায়ৰ ফল লাভ কৰিলে। এজন প্ৰকাশকে তেওঁৰ এটা গল্প পঢ়ি তেওঁৰ লিখাৰ প্ৰচুৰ সম্ভাৱনা দেখিলে। প্ৰকাশকে তেওঁক কিতাপৰ চুক্তিৰ প্ৰস্তাৱ দিলে আৰু অলপ সময়ৰ পিছতে তেওঁৰ প্ৰথম উপন্যাসখন প্ৰকাশ পালে। কিতাপখন মানুহে বৰ ভাল পাইছিল বা হিট হৈছিল আৰু অতি সোনকালে বিজয়ৰ লেখাৰ কেৰিয়াৰে পূৰ্ণগতি লাভ কৰিছিল। তাৰপিছত তেওঁ আৰু বহুতো সফল উপন্যাস প্ৰকাশ কৰি বেষ্টচেলাৰ লিখক হিচাপে পৰিগণিত হয় আৰু লেখক হোৱাৰ সপোন পূৰণ কৰে। নিজৰ এই যাত্ৰাটোলৈ উভতি চালে বিজয়ে দেখে যে তেওঁৰ অধ্যৱসায়ে সকলো পাৰ্থক্য আনিছিল। ইয়াৰ অবিহনে হয়তো বহু আগতেই তেওঁ নিজৰ সপোন বাদ দি দিলেহেঁতেন। আন লিখকে হয়তো তেনে কৰিছে, কিন্তু হাৰ মানিবলৈ অস্বীকাৰ কৰাৰ বাবে তেওঁ সদায় আশা কৰা ফলাফল লাভ কৰিবলৈ সক্ষম হয়। আৰু সেইবাবেই বিজয়ৰ কাহিনী আমাক শিকায় যে কঠোৰ পৰিশ্ৰম আৰু অধ্যৱসায়ৰ দ্বাৰা সকলো সম্ভৱ। প্ৰত্যাখ্যান আৰু বিপৰ্যয়ৰ সন্মুখীন হৈও আমি আগবাঢ়ি যাব লাগিব আৰু কেতিয়াও আমাৰ সপোনক বাদ দিব নালাগে, কাৰণ অধ্যৱসায়ৰ দ্বাৰাই আমি মহান কাম সাধন কৰিব পাৰোঁ।